guys, more in the video, Apollo Casagatam than I saw, Hagal Apollo Hopolo, Haleace, or Muru Hale, Azi, Apollo Cor, Mazot Moetamane, simple party wear looks makeup the come. I am a makeup artist. I am a makeup artist. I am a simple party look. I am a birthday party. I am a occasion. I am a swali. I am a jolly jolly. I am a makeup artist. I am a jolly jolly. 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 I am a Right, you take a gasa do you will lulu? Etia, Kivata Kailo, Kaipanabra of the Kaiso. Hello, Puraita Kaimeli review the loo, etia, my Kori de Kam, Bravo. First of them, my lens lovello, and not a moment of time like it. So, can you long as I look? Time like you won't meet your day. I'm going to go home. I was like, নিজৰ শেপ জিটো হয় তাৰ লগতে মিলাই পেলাই এনেকে আকিললে হ'ল আইবটো এয়া হ'ল ক' লাইব্ৰো এতিয়া ইয়াত লাইনিং কৰিম Threading no goes there, threading no goru carne to lining to curry level again. I brought it to make a set to like that. Was threading target or an again party where party looks what money jolly jolly curry carne lining no curry low was an item of threading or no curry, head of carne moy curry. Put a kilo is so I brought to Niake Corimelo is with a blending corridor is to Niake. Spans to delay a blank corridor, so Niake. Who is the more I broke the next eyeshadow? This light eyeshadow at a dim color at a dim brown color dim. To Niake Logalo, so I said, Dotto brown color at top head kit again. This it is a blend kori kori dile hol logailo eyelash
সবরে সকুর জুখত জুখত লেস্টু ললে হল যদি কিছু মানে হৰু সকু থাকে দিঘল হৈ যায় তো অকমান সাইডৰ পৰা এই সাইড ইয়াৰ পৰা ইফালৰ পৰা এনেকে অকমান কাটি ললে হল মিলাই ললে হল আৰু পার্টি বেছি হেভি আইলাইশ্বো হ'ব নালাগে এতিয়া মই হেভিয়ে লগাম কারণ মই পাতল আইলাইশ মই এতিয়া ওচৰত মোৰ হাতত বর্তমান নাই মানে সেইটো কাৰণে অকণমান হেভি এটাই লগাম নর্মেলি পার্টিত মানে সিম্পল পাতল এটা লগালে ভাল লাগে মানে সেয়া মই আইলাইশ্বটো লগাই লৈছোঁ ধুনীয়াকৈ চকুত অ' হলগি হলগি যায় আকৌ ট্ৰাই কৰি লগাই মেলি আৰু এতিয়া ধুনীয়াকৈ হৈ গৈছে আৰু ইয়াতে অলপ মাস্কাৰা লগাই দিওঁ টানং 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 হ'ল আৰু এতিয়া ধুনীয়াকৈ আইলাইনাৰ লগাই লওঁ লাইনিং কৰি দিছোঁ ধুনীয়াকৈ সেয়া খতম হৈ গৈছে আৰু কাজল মানে হোৱাইট কাজল এটা আছে সেইটো মই ব্লেক নলগাওঁ কাজল হোৱাইট কাজল লগাম কাৰণ মোক দেখাত বেয়া লাগে বহুত আণ্ডাৰ আইত অলপ ব্ৰাউন আইচেটো লগাই লৈছোঁ এতিয়া হোৱাইট কাজলটো লগাই দিম আৰু ধুনীয়াকৈ হোৱাইট কাজল লগাই হৈ গ'ল কনসিলার লগাম যত যত অলপমান কলে কলে ডার্ক স্পট আছে তাতে লগাই মেলি লৈছো আৰু ধুনীয়াকৈ ব্লেন্ড কৰি দিছো এইটো ব্লেন্ড হৈ গ'ল আৰু বেছ আপোনাৰ যোনটো আপোনাৰ মুখৰ লগত মিলে স্কিনৰ লগত যোনটো কালাৰ মিলে সেইটোৱে লগাব ফাউণ্ডেশ্যনটো ধুনীয়াকৈ গোটেই মুখত এতিয়া লগাই লৈছোঁ লগাই মেলি ধুনীয়াকৈ আৰু গোটেই মুখত কমপ্লিট কৰি ডিঙিটো অলপ লগাই ল'ব লাগিব কাৰণ মুখৰ লগত মিলিব লাগিব যে সেইটো কাৰণে এতিয়া পূৰা ব্লেণ্ড কৰি দিছোঁ টেপ টেপ কৰি ব্লেণ্ড কৰিছোঁ চকুৰ তলত অলপ ডাউন ডাউন কৰি ব্লেণ্ড কৰিব লাগে তেতিয়া ফাটি নাযায় এতিয়া কণ্ট্ৰল কৰিম ব্লেণ্ড হৈ গ'ল এতিয়া কণ্ট্ৰল কৰিম কণ্ট্ৰল কৰিম মুখখন জেগা কৰি নিদিলি যে তই নালাগে দে লেপটো খান্দিব লাগিব কাৰণ মোৰ একো জ্বলাই নাই ডাবল চিল লুকুৱাবৰ কাৰণে অলপ ক্ষীণ দেখা পাইছে এতিয়া এতিয়া লগাম মাই ফেভৰেট ব্লাছ দে অকণমান হাঁহি দে ধুনীয়াকে নাকটো লগাই লৈছো অকণমান কিউট লিখিবৰ কাৰণে আৰু মজা আছে আৰু এতিয়া ধুনীয়াকৈ পাউডাৰিং কৰি ল'ম কম্পেক্ট লগাই কম্পেক্ট
এতিয়া লিপস্টিক বাকি ধুনীয়াকে লাইনিং কৰিছো মই নাই হোৱা আকৌ এবাৰ কৰো হৈছে হৈছে এবাৰ না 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 কেনেকুৱা লাগিছে এইবাৰ হৈ গ'ল আৰু দেই তো পূৰা এতিয়া মেকআপ হৈ গ'ল আৰু মইতো মেকআপৰ নিজৰ কাৰণে এনেও ভাল নেদেখোঁ বেয়াই দেখোঁ বুটুলি বুটুলি দেখোঁ মই একেবাৰে মেকআপ নকৰোঁ মই নিজকে নিজে খুব বেয়া দেখোঁ মেকআপ কৰিলে তো আপোনালোকে এনেকৈ কৰি যাব পাৰিব এইটো লুকচ কৰি যাব পাৰিব ইয়াতকৈ নিউট কালাৰ লগাম বুলি ক'লেও লিপষ্টিক লগাব পাৰিব আইলাইছ অলপ সৰু লগাম বুলি ক'লেও লগাব পাৰিব আৰু ইয়াৰ লগত মিলাই এতিয়া কি ড্ৰেছ পিন্ধে আৰু মেখেলা চাদৰে পিন্ধে বেলেগ শাৰীয়ে পিন্ধে বেলেগ কিবা ড্ৰেছেজে পিন্ধে সেইটো নিজক মিলাই কৰি যাব আৰু মই চুলিটো প্ৰায় খোলা ৰাখোঁ এতিয়া চুলি হেয়াৰ ষ্টাইল বেলেগ এদিনা দেখাম হেয়াৰটো এতিয়া মই ধুই আহিছোঁ সেইটো কাৰণে ষ্টাইল নকৰোঁ আৰু তো জনাব মেকআপটো কেনেকুৱা লাগিছে সকলোৱে কমেণ্ট কৰি জনাব ওচৰৰ পৰা ধুনীয়াকৈ মেকআপটো দেখাই দিছোঁ আপোনালোকক দেই ভালকৈ চাই লওক A few moments later. Pura makeup, checkup, remove, kori meli lolo. Itiya tolle jao mane. Ki pata khaonge. Tolo koi. Kino khawa na zan maro khali bhook lagi se. Goruli hoy se. Ito time na bhook to basic ke lage. To jao sun ya momo somo khaonge aro. Diary kahi itiya momo kha bolle pai goli. Amar phone ko lock pai golu aro. Tase sa kha bolle hi sila na hashtag. Ha? Tumi momo kha bade nai? Kele? মমো নোখোৱা কিন্তু চুপটো পুৰা খাই দিবি মানে হয়নে চুপতে আছে মেইন ৰস কি আছে ৰস মমো আজি আহি গ'ল ৰে আহি গ'ল ৰে আহি যা ক'ত খাম দিয়া এইফালে মমো খাই মেলি পুৰা ৰুমত আহি গ'লো এতিয়া আৰু পেট ভৰি আছে আৰু এতিয়া নাখালেও হ'ব ৰাতি আৰু ভিডিঅ'টো আজি ইয়াতে শেষ কৰিছোঁ গতিকে ভিডিঅ'টো যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ